ষ্টেটিষ্টিক্সৰ দুটা ব্ৰাঞ্চ আছে। প্ৰথমটো হৈছে ডেছক্ৰিপটিভ ষ্টেটিষ্টিক্স আৰু নেক্সট ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্স। আমি যেতিয়া ষ্টেটিষ্টিক্স শিকো তেতিয়া আমি মিন, মেডিয়ান, মোড, ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন, কোৰিলেশ্যন কোফিচিয়েণ্ট, প্ৰবেবিলিটি, হাইপথেচিছ টেষ্টিং এইবিলাক শিকো। কিন্তু আমি নিজকে প্ৰশ্ন কৰিছোনে যে আমি ডেছক্ৰিপটিভ ষ্টেটিষ্টিক্সৰ আণ্ডাৰত আছো নে আমি ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্সৰ আণ্ডাৰত আছো? ডেছক্ৰিপটিভ আৰু ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্স এই দুটা হয় কি? এটা সৰু এক্সাম্পল লৈছো। ছাপোজ আমি এখন কলেজত গৈ কলেজৰ পৰা 20 জন ষ্টুডেণ্টৰ এটা চেম্পল কালেক্ট কৰিলো আৰু এই 20 জন ষ্টুডেণ্টৰ প্ৰতিজনৰে পৰা হায়াৰ ছেকেণ্ডাৰী এক্সামিনেশ্যনৰ মাৰ্ক সুধিলো। ডাটাখিনি কালেকশ্যন কৰাৰ পিছত আমি এই মাৰ্কৰ এভাৰেজ উলিয়ালো আৰু এভাৰেজ পালো আমি 72। আমি এই এভাৰেজ বা এৰিথমেটিক মিন যে 72 পালো বা আমি এভাৰেজ ক্যালকুলেট কৰিলো, এই পাৰ্টটো হৈছে ডেছক্ৰিপটিভ ষ্টেটিষ্টিক্স। এতিয়া আমি এই 72% যে এভাৰেজ পালো তাৰ ওপৰত গোটেই কলেজখনৰ ষ্টুডেণ্টৰ ওপৰত এটা আমি কনক্লুজন ড্ৰ কৰিম বা এটা অপিনিয়ন দিম যে কলেজখনৰ ষ্টুডেণ্টৰ এভাৰেজ পাৰ্চেণ্টেজ 72% থাকে আৰু কলেজখনৰ ষ্টুডেণ্টবিলাক পঢ়াত ভাল। এই যে আমি চেম্পলৰ ডাটাৰ বেচিছত হোল পপুলেশ্যনৰ ওপৰত এটা অপিনিয়ন দিলো বা এটা কনক্লুজন ড্ৰ কৰিলো, এই পাৰ্টখিনিয়ে হৈছে ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্স। অৰ্থাৎ ডেছক্ৰিপটিভ ষ্টেটিষ্টিক্সত এটা চেম্পল বা কেইটামান চেম্পল বা হোল পপুলেশ্যনৰ ডাটা কালেকশ্যন কৰি সিহঁতৰ কেৰেক্টাৰিষ্টিক ডেছক্ৰাইব কৰা হয়। কিন্তু ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্স ইয়াৰ পিছত আহিব। ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্সত আমি কি কৰিম যে হোল পপুলেশ্যনৰ পৰা কেইটামান চেম্পল ড্ৰ কৰিম বা এটা চেম্পলো ড্ৰ কৰিব পাৰো আৰু সেই চেম্পলৰ ডাটাৰ বেচিছত আমি হোল পপুলেশ্যনৰ কেৰেক্টাৰিষ্টিক কি হ'ব পাৰে তাৰ ওপৰত এটা কনক্লুজন ড্ৰ কৰিম। এয়া হৈছে ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্স। অৰ্থাৎ ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্সত হোল পপুলেশ্যন ষ্টাডি কৰা নহয়, অনলি এ চেম্পল বা কেইটামান চেম্পলৰ ওপৰত ষ্টাডি কৰি গোটেই পপুলেশ্যনৰ কেৰেক্টাৰিষ্টিক্সৰ এটা অনুমান লগোৱা হয়। এতিয়া ডেছক্ৰিপটিভ ষ্টেটিষ্টিক্সৰ আণ্ডাৰত আমি কি কি পঢ়িম তৎক্ষণাত কৈ দিছো। আমি ডাটা কালেকশ্যন, অৰ্গেনাইজেশ্যন অফ ডাটা এইবিলাক কৰিম ডেছক্ৰিপটিভত। দেন এই ডাটাৰ গ্ৰাফিকেল ডায়েগ্ৰামেটিক প্ৰেজেণ্টেশ্যন কৰিম। দেন আমি যাম মেজাৰ্ছ অফ চেণ্ট্ৰেল টেণ্ডেঞ্চিত। মেজাৰ্ছ অফ চেণ্ট্ৰেল টেণ্ডেঞ্চিত আমি পঢ়িম এভাৰেজ বা এৰিথমেটিক মিন, মেডিয়ান, মোড এইবিলাক আলোচনা কৰিম। এগেইন আমি মেজাৰ্ছ অফ ডিছপাৰচন পঢ়িব লাগিব। ইয়াতে ডাটা সেট এটাৰ ভেৰিয়েশ্যন কেনেকুৱা সেইখিনি আলোচনা কৰিম। ইয়াৰ আণ্ডাৰত আমি পঢ়িম ৰেঞ্জ, কোৱাৰ্টাইল ডেভিয়েশ্যন, মিন ডেভিয়েশ্যন, ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন, কোএফিচিয়েণ্ট অফ ভেৰিয়েশ্যন এইবিলাক পঢ়িম। দেন আমি পাৰ্টিশ্যন ভেলু আলোচনা কৰিব পাৰো। পাৰ্টিশ্যন ভেলুজ কি কি? কোৱাৰ্টাইলছ, পাৰ্চেণ্টাইলছ, ডিচাইলছ এইবিলাক। মানে পাৰ্টিশ্যন ভেলু কোনবিলাক? যিবিলাকে গোটেই ডাটা সেট বা ডিস্ট্ৰিবিউশ্যন বা সিৰিজ এটাক কিছুমান সমান সমান ভাগত ভাগ কৰে। আমি পঢ়িব লাগিব আণ্ডাৰ ডেছক্ৰিপটিভ ষ্টেটিষ্টিক্স মেজাৰ্ছ অফ শেপ, য'ত আমি স্কিউনেছ, কাৰ্টচিছ এইবিলাক পঢ়িম। দেন কোৰিলেশ্যন কোফিচিয়েণ্ট, য'ত দুটা ভেৰিয়েবলৰ মাজৰ ৰিলেশ্যন ষ্টাডি কৰিম। এতিয়া এইখিনি হৈছে ডেছক্ৰিপটিভ ষ্টেটিষ্টিক্সৰ মেইন বস্তু। আৰু ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্সৰ দুটা মেইন টুল আছে।
এই টুল দুটাৰ নাম হৈছে থিওৰি অফ এষ্টিমেশ্যন আৰু হাইপথেচিছ টেষ্টিং। এই দুটা ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্সৰ মেইন টুল। কিন্তু এষ্টিমেশ্যন থিওৰি আৰু হাইপথেচিছ টেষ্টিং পঢ়াৰ আগত আমি কিছুমান বেলেগ টপিক পঢ়িব লাগিব। তাৰ ভিতৰত এটা হৈছে প্ৰবেবিলিটি আৰু প্ৰবেবিলিটি ডিষ্ট্ৰিবিউশ্যন পঢ়িব লাগিব। আৰু পঢ়িব লাগিব চেম্পলিং থিওৰি। প্ৰবেবিলিটি আৰু চেম্পলিং থিওৰি হৈছে ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্সৰ ফাউণ্ডেশ্যন। এই দুটাৰ নলেজ নোহোৱাকে আমি এষ্টিমেশ্যন আৰু হাইপথেচিছ টেষ্টিং এই দুটা টপিকত যাব নোৱাৰো। ষ্টেটিষ্টিক্সত আৰু কিছুমান এডভান্স টপিক আছে, যেনে এটা হৈছে ৰিগ্ৰেশ্যন, তাৰ পিছত আহিব ফৰকাষ্টিং মডেলছ, ফৰকাষ্টিং মডেলত মুভিং এভাৰেজ, ট্ৰেণ্ড এনালাইচিছ এইবিলাক ডিছকাছ কৰা হয়। আৰু ৰিগ্ৰেশ্যনত দুটা ভেৰিয়েবল এক্স আৰু ৱাই, এক্সৰ ভেলু ইমান হ'লে ৱাইৰ ভেলু কিমান হ'ব সেইবিলাক এষ্টিমেট কৰা হয়। গতিকে ষ্টেটিষ্টিক্স পঢ়িলে প্ৰথমতে জানিব লাগিব কি আমি ডেছক্ৰিপটিভ নে ইনফাৰেঞ্চিয়েল ষ্টেটিষ্টিক্স পঢ়ি আছো। ডেছক্ৰিপটিভৰ আণ্ডাৰত কি কি টপিক কভাৰ হয়, ইনফাৰেঞ্চিয়েলৰ আণ্ডাৰত কি কি কভাৰ হয়, সেইখিনি জনাটো খুবেই দৰকাৰ। ভিডিঅ'টো শেষ কৰাৰ আগত কেইটামান ইম্পৰ্টেণ্ট টাৰ্মৰ নাম কৈ দিছো, যিকেইটা অবিহনে ষ্টেটিষ্টিক্সৰ নলেজ একুৱায়াৰ কৰাটো এক প্ৰকাৰে পচিবল নহ'ব। সেই টাৰ্মবিলাক হৈছে পেৰামিটাৰ, ষ্টেটিষ্টিক্স, এৰিথমেটিক মিন, ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন, চেম্পলিং ডিষ্ট্ৰিবিউশ্যন, ষ্টেণ্ডাৰ্ড এৰৰ এইবিলাক। আমাৰ এই চেনেলটোত এই সকলোবোৰ টপিক ফিউচাৰত গোটেইখিনি কভাৰ হ'ব। তাৰ বাবে ছাবস্ক্ৰাইব কৰি থবা। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে থেংক ইউ।